মানস সৰোবৰৰ ওচৰৰ শুভ্ৰ বৰফ স্তূপৰ বুকুৰ পৰা ওলাই অহা চাৰিখন নদী আহি মিলিত হৈছে মাৰিয়ামচু নদীৰ লগত। সেই মিলিত ধাৰাই হ'ল অসমৰ সংস্কৃতিৰ লগত অংগাংগী হৈ পৰা ব্ৰহ্মপুত্ৰ নদ। সু উচ্চ তিব্বতৰ বুকুৰ পৰ্বতীয়া পথেৰে বৈ অহা সেই মিলিত ধাৰাৰ প্ৰথম নাম তামচুক খাম্বাৰ, তাৰ পিছত সাংপু। ক'ত জানো অৰুণভে পাইছিল সাংপু শব্দৰ অৰ্থ, যাৰ স্পৰ্শত সকলো পবিত্ৰ হয়। সেই পবিত্ৰ ধাৰা কি আশ্চৰ্যকৰ অৰ্থব্যঞ্জক এটা নাম! নামচা বাৰুৱা আৰু গাইলা পেৰী নামৰ দুই পাহাৰৰ বুকুৰে সেই পবিত্ৰ ধাৰা ভাৰতৰ উত্তৰ পূৰ্ব সীমান্তয়েদি প্ৰৱেশ কৰিছে। পাহাৰৰ প্ৰাতললৈ নামি আহিছে মনোৰম জলপ্ৰপাত হৈ, লগ হৈছে দিহিং আৰু লোহিতৰ লগত, আৰু একেলগে অসমৰ সমতললৈ নামি আহিছে ব্ৰহ্মপুত্ৰ। পাৰাদ্বীপ অভিমুখী চলন্ত গাড়ীৰ পৰা অৰুণত নদী এখন দেখি অৰুণাভৰ শৈশৱৰ ব্ৰহ্মপুত্ৰৰ কথা মনত পৰিল। অৰুণাভ আজি বংগোপসাগৰলৈ ৰহস্যৰ সন্ধানত আহিছে, একেই বংগোপসাগৰ য'ত অসমৰ বুকু চুই অহা লুইতৰ পবিত্ৰ ধাৰা মিহলি হৈ আছে। মেহৰা চাহাবে এটাৰ পিছত এটা চিগাৰেট জ্বলাই কি জানো চিন্তা কৰি আছে। আগধৰি একো ক'বলৈ আৰম্ভ নকৰাৰ বাবে অৰুণাভেও কিবা এটা ক'বলৈ সাহস কৰা নাই। মেহৰা চাহাবৰ মুখ দেখি ভাৱ হৈছে তেওঁৰ মগজুৰে যেন এই নতুন প্ৰকল্পৰ প্ৰতিটো কাৰ্য এটাৰ পিছত এটাকৈ পাৰ হৈ যাব লাগিছে। ছিংগাপুৰৰ পৰা এৰি দিয়া ভিক্টৰ আৰু ছিগল নামৰ সৰু জাহাজ দুখন হয়তো এতিয়া উপকূলৰ পৰা শ শ নটিকেল মাইল দূৰত ভাৰত মহাসাগৰৰ বুকুৰে শ্ৰীলংকাৰ ফালে আহি আছে। খাদ্য সামগ্ৰী, পানী আৰু ইন্ধন লোৱাৰ বাবে ৰিক পেলিকান কাইলৈ ছিংগাপুৰ পোৱাৰ কথা। হেলিকপ্টাৰ দুখন হয়তো বোম্বেত ইতিমধ্যে এছেম্বল কৰা হ'ল। সমুদ্ৰৰাণী নামৰ জাহাজখনো হয়তো প্ৰৱেশ কৰিছে পাৰাদ্বীপ বন্দৰত। বন্দৰ আৰু কাষ্টমছৰ বিষয়াৰ লগত যোগাযোগ কৰি সমুদ্ৰৰাণীৰে অহা সামগ্ৰী নমোৱাৰ আয়োজন কৰাত এতিয়া চাবই নীৰেণ দত্ত ব্যস্ত হৈ পৰিছে। জনবহুল কটক চহৰ পাৰ হৈ পাৰাদ্বীপ অভিমুখী মসৃণ পথেৰে গাড়ী দৌৰিছে। গাড়ীৰ গ্লাছখন অৰুণাভে কিঞ্চিত নমাই দিলে। ৰাতিপুৱাৰ ৰ'দ কোমল আচল হৈ উৰিষ্যাৰ বিস্তীৰ্ণ পথাৰত শুই আছে। গাড়ীৰ গতিৰ লগত ক্ষমতা ৰক্ষা কৰি নিসংগ মানুহৰ দৰে দূৰৰ পথাৰত থিয় হৈ থকা একোডাল অচিনাকি গছ অতৰ্কিতে আৱিৰ্ভাৱ হৈ আকৌ নিৰুদ্দেশ হৈ গৈছে। সেই একেই দৃশ্য অৰুণাভে জীৱনত বহুবাৰ দেখিছে, কিন্তু কেৱল প্ৰথম অভিজ্ঞতাকহে চিৰকাললৈ স্মৃতিয়ে ধৰি ৰাখে। অৰ্জুন মামাৰ লগত প্ৰথমবাৰ চহৰলৈ যাওঁতে বাছৰ খোলা খিৰিকীৰে ঠিক একেদৰে অৰুণাভে দেখিছিল দ্ৰুতগতিত অদৃশ্য হৈ যোৱা অচিনাকি গছৰ শাৰী। গাঁৱৰ ল'ৰা অৰুণাভ, এনেকুৱা এখন গাঁৱৰ এনেকুৱা এটা পৰিৱেশৰ ল'ৰা, যেনেকুৱা পৰিৱেশত ডাঙৰ হোৱা ল'ৰা এজনে সাধাৰণতে মেট্ৰিক, কেতিয়াবাহে কলেজৰ সাধাৰণ ডিগ্ৰী এটা লাভ কৰে। অৰুণাভৰ দৰে ল'ৰা এজনৰ স্বপ্ন সহজে গাঁৱৰ স্কুলৰ শিক্ষকতা অথবা গুৱাহাটীৰ কোনোবা মেছত থাকি চৰকাৰী অফিচৰ সাধাৰণ চাকৰি এটাতে সীমাবদ্ধ হোৱা উচিত আছিল। কিন্তু অৰুণাভে তাতকৈ বিশাল স্বপ্ন দেখিছিল, আৰু এই স্বপ্ন দেখাত সহায় কৰিছিল ৰায়হান ছাৰে। অৰুণাভ, এই গাঁওখনকেই তোমালোকৰ জীৱনৰ সীমা বুলি নাভাবিবা। নিষ্ঠা, ঐকান্তিকতা, দৃঢ়তাই তোমালোকক বহু দূৰলৈ আগুৱাই লৈ যাব। দেশ বিদেশত যিসকল লোক নিজ প্ৰতিভাৰ গুণত ওপৰলৈ উঠিছে তেওঁলোক তোমালোকতকৈ বেলেগ মানুহ নহয়। তেওঁলোকৰ বহুতো তোমালোকৰ দৰে পৰিয়ালৰ পৰাই ওলাইছে। তেওঁলোকৰ মগজুত তোমালোকৰ দৰেই বুদ্ধিবৃত্তি আছে। দেশত বহুত মানুহে শিক্ষাৰ মুখ দেখা নাই, তোমালোকে দেখিছা। ইয়াক পৰম সৌভাগ্য বুলি ভাবিবা, সন্মান জনাবলৈ শিকিবা। কোন কাহিনীতে কোৱা ৰায়হান ছাৰৰ কথাকেইষাৰ এতিয়াও অৰুণাভৰ হৃদয়ৰ গভীৰতম প্ৰদেশত চিৰন্তন প্ৰেৰণাৰ উৎসৰূপে সুদিত হৈ আছে। গাড়ীৰ সু সু শব্দই নিস্তব্ধতা ভংগ কৰিছে। প্ৰায় বাধাহীন জনশূন্য ৰাস্তা পাই নীলকণ্ঠই গাড়ীৰ গতিবেগ 80 আৰু 90ৰ ওচৰলৈ বঢ়াই দিছে। নাতিদীৰ্ঘ দলং এখনৰ ওপৰেৰে দ্ৰুতগতিত গাড়ীখন পাৰ হৈ গ'ল। বিজ্ঞানে কেতিয়াবা পৃথিৱীৰ পৰা কিছুমান সৰু সৰু আনন্দ নোহোৱা কৰি দিয়ে। আজি আৰু নাৱেৰে কিমান নদী পাৰ হয়! দলঙৰ ওপৰে মুহূৰ্ততে পাৰ হৈ যোৱা মানুহৰ তলেৰে নিঃশব্দে বৈ যোৱা লাস্যময়ী নদীৰ লাৱণ্য বিমুগ্ধ নয়নেৰে চাই ৰ'বলৈ অৱকাশ ক'ত! নদীৰ প্ৰতি অৰুণাভৰ এক অদ্ভুত আকৰ্ষণ আছে, এক অনিৰ্বচনীয় টান। ব্ৰহ্মপুত্ৰৰ দৰে উৰিষ্যাৰ জীৱনৰ সৈতেও অংগাংগী হৈ আছে মহানদী। অনুৰাধাক লগ পালে একেলগে এদিন নাৱেৰে মহানদী পাৰ হ'ব লাগিব, অৰুণাভে মনে মনে ভাবিলে। অনুৰাধাই কিজানি যোৱা ৰাতি চিল্কাৰ পৰা আহি অৰুণাভৰ সৰু কাগজৰ টুকুৰাটো পাইছে, কিবা ভাবিছে। অনুৰাধা একো ভবা ছোৱালী নহয়। অৰুণাভ, তুমি আগতে সাগৰ দেখিছানে?
শেষ হৈ যোৱা চিগাৰেটটো চলন্ত গাড়ীৰ পৰা বাহিৰলৈ দলিয়াই দি মেহৰা চাহাবে হঠাতে প্ৰশ্ন কৰিলে, দেখিছোঁ এবাৰ। ক'ত? কলেজত থাকোঁতে গৈছিলোঁ বম্বেলৈ। তেতিয়া জাহাজত উঠিছেনে নাই? বম্বেত এলিফেণ্টা কেবলৈ গৈছিলোঁ, ঠিক জাহাজ নহয়, মটৰ লাঞ্চেৰে। ব্ৰহ্মপুত্ৰৰ ফেৰীৰ কথা ক'বলৈ অৰুণাভৰ মন নগ'ল। নীলকণ্ঠৰ ড্ৰাইভিং সুন্দৰ, ইমান জোৰে চলোৱা স্বত্বেও কোনো জাৰ্কিং অনুভৱ কৰা নাই। অৱশ্যে ৰাস্তাও মসৃণ। ক'ৰবাত দুই এজন পথাচাৰী হঠাতে চকুত পৰিছে। বাঁহৰ খুঁটিৰ ওপৰত চাং পাতি সজা দুই এখন পাণৰ গুমটি, চাহৰ দোকান মুহূৰ্তৰ বাবে দৃশ্যমান হৈ পুনৰ হেৰাই গৈছে। দুই এঠাইত কোল্ড ড্ৰিংকৰ ছাইনবোৰ্ড, বাকীবোৰ ছাইনবোৰ্ড উৰিয়া ভাষাত, একাবেকা ৰেখাৰে কি জানো লিখা আছে ধৰিবই নোৱাৰি। ৰাস্তাৰ একেবাৰে দাঁতিত হঠাতে এটা পুৰণি চিনেমা হল, ৰঙীন পোষ্টাৰেৰে উৱলি যোৱা, বেৰ সুসজ্জিত, বোধহয় কিবা উৰিয়া চিনেমা। অৰুণাভে নামটো পঢ়িব নোৱাৰিলে। ৰং বিৰঙৰ শাৰী পিন্ধা এজাক আদিবাসী ছোৱালী খিচিৰ মিচিৰ কৰি বুকিং কাউণ্টাৰলৈ আগবাঢ়ি গৈছে। ৰাস্তাৰ সোঁফালে এটা মিটাৰ গেজ লাইন, আনফালে এটা সৰু যান ৰাস্তাৰ সমান্তৰাল হৈ আগুৱাই গৈছে, পানী তলত লাগিছে। মেহৰা চাহাবে পুনৰ চিগাৰেট এটা জ্বলাই ক'লে, প্ৰথম অৱস্থাত পাৰাদ্বীপ বন্দৰলৈ ভাল ৰাস্তা নাছিল। 10 বছৰৰ আগতে এইবোৰ কেঁচা ৰাস্তা আছিল, সেয়েহে আগতে আমদানি ৰপ্তানিৰ সকলো সামগ্ৰী এই যানেৰে পাৰাদ্বীপৰ পৰা কটক আৰু কটকৰ পৰা পাৰাদ্বীপলৈ নাৱেৰে কঢ়িয়াই অহা হৈছিল। এছাটি শীতল সেমেকা বতাহৰ লগত এক সুতীব্ৰ গোন্ধ আহি হঠাতে নাকত লাগিল। পাৰাদ্বীপ পাবৰ হ'ল, মেহৰা চাহাবে ক'লে। গোন্ধ? গাড়ীৰ গ্লাছখন ওপৰলৈ তুলি দি মেহৰা চাহাবে দূৰলৈ আঙুলিয়াই দেখুৱালে। অৰুণাভৰ চকুত পৰিল ৰাস্তাৰ পৰা কিঞ্চিত দূৰৈত যানৰ পাৰত শাৰী শাৰী জুপুৰি ঘৰ, সন্মুখত ৰ'দত শুকাবলৈ মেলি দিয়া হৈছে অসংখ্য সৰু সৰু মাছ। সমুদ্ৰত মাছ ধৰা কি যে এক বৃহৎ ব্যৱসায়ত পৰিণত হৈছে পাৰাদ্বীপলৈ গ'লে গম পাবা। ব্ৰিটানিয়া, ইণ্ডিয়ান টবেকো আদিৰ দৰে ডাঙৰ ডাঙৰ কোম্পানীবোৰো মাছৰ ব্যৱসায়ত লাগিছে। বিদেশতো একেই কথা। জাপানৰ চুমিটোমো, হিটাচি, মিটছুবিছি আদি প্ৰখ্যাত কোম্পানীবোৰে মাছৰ ব্যৱসায়লৈ বিপ্লৱ আনি দিছে। হলেণ্ডত মোৰ বন্ধু এজন আছে, নীতিন খান্না, ফিছিং বিজনেছত আছে। তেওঁৰ সাগৰৰ মাছ ধৰা 18খন জাহাজৰ এটা ফ্লিট আছে। নীতিনে কৈছিল, তহঁতে তোৰ সমুদ্ৰৰ পৰা তেল উলিওৱাৰ কথা ভাবিছ, আমি সমুদ্ৰৰ পৰা কেনেকৈ মাছ তোলে চাবি বল। জাহাজত উঠি আমি সাগৰৰ মাছ পালোঁ। দেখিলোঁ জাহাজৰ কেবিনত বহি সমুদ্ৰৰ পানীৰ তলত ক'তনো কি মাছে ঘূৰা পকা কৰিছে টিভিৰ পৰ্দাত পৰিষ্কাৰভাৱে দেখা গৈছে। পাৰাদ্বীপৰ পৰাও বহু মাছ বিদেশলৈ ৰপ্তানি হয়, গ'লে দেখিবা। আইন অনুসাৰে সংৰক্ষিত অঞ্চল বুলিয়েই হয়তো গোটেই পাৰাদ্বীপ বন্দৰৰ চৌদিশ পকী বেৰেৰে ঘেৰি থোৱা হৈছে। দূৰৈৰ পৰাই অৰুণাভৰ চকুত পৰিল থিয় হৈ ৰোৱা জাহাজৰ মাছটোল। পৃথিৱী যে ঘূৰণীয়া, এইবাৰ আকৌ নতুনকৈ এনেই প্ৰমাণ কৰিব পৰা যাব, অৰুণাভে ভাবিলে। কেইবাটাও ৰঙচুৱা আৰু মাটিবৰণীয়া ওখ ওখ দ্বীপ পকীবেৰৰ কাষে কাষে দেখা গৈছে। আইৰণ অৰ যেন লাগিছে, অৰুণাভে ক'লে। দুটা বেলেগ বেলেগ টিপলৈ আঙুলিয়াই দি মেহৰা চাহাবে ক'লে, এইটো লোহা আৰু আনটো ক্ৰম অৰ। উৰিষ্যাৰ পৰা পাৰাদ্বীপৰ বন্দেৰে বিদেশলৈ ৰপ্তানি হয়। এখন জাহাজেৰে ভাৰতৰ পৰা লোহাৰ অৰ বিদেশলৈ যায় আৰু দ্বিতীয়খন জাহাজত সেই একেই অৰ লোহা হৈ ভাৰতলৈ ঘূৰি আহে। আমি টেকন'লজিকেলি এতিয়াও বহুত ডেভেলপ কৰিব লগা আছে। ৰঙচুৱা ঢিপকেইটা অতিক্ৰম কৰি পকীবেৰৰ কাষেৰে গাড়ীয়ে সোঁফাললৈ গতি সলালে। হঠাৎ সন্মুখত সেই নয়নভিৰাম দৃশ্য চকুৰে মণিব পৰালৈকে তৰংগায়িত সুনীল সমুদ্ৰ দুপৰৰ ৰ'দত উজ্জ্বল নীল মুকুতাৰ দৰে জলমলাই আছে। মুহূৰ্তৰ বাবে 20 বছৰ আগৰ ব্ৰহ্মপুত্ৰৰ পানীৰ সেই শীতল আৰু পবিত্ৰ স্পৰ্শ অৰুণাভে সমগ্ৰ শৰীৰত অনুভৱ কৰিলে। হঠাতে ৰিৰিকৈ এক গোপন নিশাৰ স্মৃতি। নীৰেণৰ প্ৰথমতে ৰূপালীৰ কথা মনত পৰিল। কালি ঘৰৰ পৰা অহা চিঠিৰ পৰা ফাইনেল তাৰিখটো নীৰেণে জানিব পাৰিলে। যদিও বহুদিন আগৰ পৰাই জনা কথা, তথাপি তাৰিখটো খাটাংকৈ জনাৰ পিছত ৰূপালীলৈ বেলেগকৈ মনত পৰিল। আজিয়েই মেহৰা চাহাবক ছুটিৰ কথা আগতীয়াকৈ জনাই থ'ব লাগিব, নীৰেণে টোপনিৰ পৰা উঠিয়েই ভাবিলে। ৰূপালীৰ পাছত তাৰ মনত পৰিল সমুদ্ৰ ৰাণীৰ কথা। যোৱা নিশা জাপানৰ পৰা তৈল প্ৰকল্পৰ বাবে বিভিন্ন বিদেশী সামগ্ৰী লৈ অহা সমুদ্ৰ ৰাণী নামৰ জাহাজখনে উপকূলৰ পৰা কিছু আঁতৰত লংগৰ পেলাইছে। ডাঙৰ বন্দৰবোৰত দিন আৰু ৰাতিৰ যিকোনো সময়তে জাহাজ সোমাই অহাৰ ব্যৱস্থা আছে। নাইট নেভিগেশ্যনৰ সুবিধা নথকাৰ বাবে পাৰাদ্বীপত
সূৰ্যাস্তৰ পিছত অহা জাহাজক সাধাৰণতে পিছদিনা ৰাতিপুৱাহে বন্দৰত প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হয়। অৱশ্যে সেয়াও নিৰ্ভৰ কৰে জাহাজ আহি ৰবৰ বাবে বন্দৰৰ ভিতৰত খালী ঠাই আছেনে নাই তাৰ ওপৰত। কেতিয়াবা একো একোখন জাহাজ এসপ্তাহৰো বেছি দিন মাজ সমুদ্ৰতে লংগৰ পেলাই ৰৈ থাকিবলগীয়া হয়। মাটিৰ চিনাকি গোন্ধ আৰু স্পৰ্শৰ পৰা আঁতৰত সমুদ্ৰৰ মাজেৰে দিনৰ পাছত দিন যাত্ৰাৰ শেষত বন্দৰ পোৱাৰ মুহূৰ্তত এই বাধা কেতিয়াবা অসহনীয়। টেণ্টেলাচ কাপৰ দৰে তৃষ্ণাৰ্ত উঠ চুই পানী সোঁত বৈ গৈছে, খাবলৈ উপায় নাই। পাৰাদ্বীপলৈ অন্তত এইটো সময়ত আহিবলৈ নীৰেণৰ বিন্দুমাত্ৰ ইচ্ছা নাছিল। তেল কোম্পানীৰ চাকৰিত জইন কৰা মাত্ৰ 3 মাহমানেই হৈছে, সেয়েহে ওপৰৰ নিৰ্দেশৰ প্ৰতি এতিয়াই অবাধ্য হ'বৰ মন নগ'ল। প্ৰথমতে গুৱাহাটী অফিচত পোষ্টিং ভালেই লাগিছিল। তাৰ আগতে নীৰেণ কলিকতাৰ ক্লিয়াৰিং এজেঞ্চি এটাত ফিল্ড অফিচাৰ হিচাপে কাম কৰিছিল। দিন ৰাতি জাহাজৰ খবৰ লৈ ঘূৰি ফুৰা, আমদানি ৰপ্তানিৰ বাবে ক্লায়েণ্টৰ লগত কাষ্টমছৰ বিষয়াৰ পাছে পাছে দৌৰা দৌৰি কৰি অতিষ্ঠ হৈয়ে নীৰেণে চাকৰিৰ পৰা ইস্তফা দি তেল কোম্পানীত সোমাইছিল। এদিন গুৱাহাটী অফিচৰ মুখ্য অভিযন্তা গৌতম বৰুৱাই ইণ্টাৰকমৰ জৰিয়তে নীৰেণক নিজৰ কোঠালৈ মাতি পঠিয়ালে। নীৰেণ, পোৰ্ট কাষ্টমছ আদিৰ যথেষ্ট অভিজ্ঞতা তোমাৰ আছে, আমাৰ উৰিষ্যাৰ নতুন প্ৰকল্পৰ বাবে ঠিক তোমাৰ দৰে মানুহ এজনৰ প্ৰয়োজন হৈছে, সেয়েহে তোমাক ট্ৰেন্সফাৰ কৰা হৈছে উৰিষ্যালৈ। গৌতম বৰুৱাই আগবঢ়াই দিয়া টেলেক্সৰ কপিটোলৈ চাই নীৰেণে কওঁ নকৈ কৈছিল, কেঞ্চেল কৰিব নোৱাৰি নেকি ছাৰ? ষ্ট্ৰেঞ্জ, নতুন প্ৰেষ্টিজিয়াছ প্ৰকল্প এটাৰ লগত জড়িত হৈ নতুন ঠাই এখনলৈ যাবলৈ তুমি সুখী হ'ব লাগে, এইটোৱেইতো যোৱাৰ বয়স, কেঞ্চেলৰ প্ৰশ্ন নুঠে। তুমি যাবলৈ সাজু হোৱা, অহা সপ্তাহত ৰিপৰ্ট কৰিব লাগিব। গৌতম বৰুৱাৰ কোঠালীৰ পৰা ওলাই নীৰেণৰ প্ৰশাসনৰ হেড ক্লাৰ্ক শইকীয়া বাবুৰ লগত কৰিডৰত দেখা। কংগ্ৰেচুলেশ্যন দত্ত চাহাব, মুখেৰে একো শব্দ নকৰাকৈ অনুসন্ধিৎসু নীৰেণে বাওঁহাতৰ কাষলতিৰ তলত এজাপ ফাইল চেপি লৈ অহা শইকীয়া বাবুৰ মুখলৈ চালে। বৰুৱা চাহাবে কোৱা নাই নেকি আপোনাৰ ট্ৰেন্সফাৰ টেলেক্স এটা ছেক্ৰেটেৰীৰ হাতত দেখিলোঁ? নীৰেণে একো নামাতিলে। প্ৰশাসন বিল্ডিংটোত অতিক্ৰম কৰি ছিকিউৰিটি গেটখনৰ পিছত নীৰেণৰ অফিচ ৰুম। ৰুমত সোমাই টেলিফোনটো উঠাই দুবাৰমান তেওঁ ক'লে, কালৈ জানো ডায়েল কৰিলে, এংগেজ। ধুমকৈ ক্ৰেডলত ফোনটো থোৱাৰ লগে লগে ক্ৰিং ক্ৰিংকৈ বাজি উঠিল, নীৰেণ হিয়েৰ, ৰূপালী। অ', তোমাৰ কথাই ভাবিছিলোঁ। বাহ, হঠাৎ বেয়া খবৰ আছে, কি হ'ল, ঘৰৰ খবৰ নেকি? ট্ৰেন্সফাৰ উৰিষ্যালৈ, এইটো আকৌ কি বেয়া খবৰ হ'ল? কংগ্ৰেচুলেশ্যন, মোৰ বৰ মজা লাগিছে। কিয়? এনেই তুমি ক'ৰ পৰা ফোন কৰিছা? পাণবজাৰৰ পৰা, ৰুবিৰ ওচৰলৈ আহিছিলোঁ, ক্লাছ হোৱা নাই, এতিয়া ঘূৰি যাম জালুকবাৰীলৈ। দেউজান বাগানৰ মেনেজাৰ অৰূপ চলিহাৰ ছোৱালী ৰূপালী হোষ্টেলত থাকি ইউনিভাৰ্চিটিত পঢ়ি আছে। যোৱা বছৰ কলিকতাৰ অসম ভৱনত নীৰেণৰ লগত প্ৰথম দেখা। আজি নীৰেণ টোপনিৰ পৰা সোনকালে উঠিছে। পাৰাদ্বীপৰ দৰে এখন সৰু ঠাইত ছমহলীয়া ঘৰ আশা কৰিব নোৱাৰি, অন্ততঃ পাৰাদ্বীপৰ অন্যান্য অঞ্চলৰ ৰূপ দেখি এই বৈসাদৃশ্যত নীৰেণ প্ৰথম আচৰিত হৈছিল। সমুদ্ৰ উপকূলত প্ৰহৰীৰ দৰে 3টা ছমহলীয়া বিল্ডিং থিয় হৈ আছে। অদূৰত লাইট হাউচ, সন্ধিয়াপৰত ৰৈ ৰৈ উজ্জ্বল পোহৰ লাইট হাউচৰ পৰা ভাহি আহে। 3 নম্বৰ বিল্ডিঙৰ 4 নম্বৰ ফ্লেটত নীৰেণ আছে। ঘৰৰ পিছফালে জাওবনৰ আঁৰত মহানদীৰ মোহনা আৰু সন্মুখৰ বেলকনিত থিয় দিলেই চকুত পৰে অনিন্দ্য সুন্দৰ সুবিশাল সমুদ্ৰ।